গুড মৰ্ণিং গাইজ, মাই নেম ইজ অসীম গগৈ, আই এম এ ট্ৰেভেল ব্লগাৰ। এই ব্লগটো হৈছে অৰুণাচল প্ৰদেশত অৱস্থিত মায়'দিয়াৰ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্টত আপোনালোকে জনাব। আমি মায়'দিয়া অভিমুখী জাৰ্ণিটো আৰ্লি মৰ্ণিং 4টা বজাৰ পৰাই আমি ষ্টাৰ্ট কৰিলোঁ। আপোনালোকে কি ভাবে নাজানো, কিন্তু মই ভাবোঁ যে মৰ্ণিং টাইমটোৱে ট্ৰেভেলিং কৰিবলৈ বেষ্ট টাইম হয়। সেইকাৰণে আমি ৰাতিপুৱা খুব সোনকালে ওলাই দিলোঁ মৰাণ অইল কলনীৰ পৰা। সেইকাৰণে আমি ইণ্ডিয়াৰ লংগেষ্ট ৰিভাৰ ব্ৰিজ ঢলা শদিয়া আমি ছানৰাইজ হোৱা সময়ত পাই গ'লোহি। বৰ্তমান আহি আহি আমি ৰয়িং গেট পালোহি। ৰয়িং গেটত ইনাৰায়ণ পাৰ্মিট লৈ মানি আমি ডাইৰেক্ট অৰুণাচলত সোমাম। এতিয়া এখন গেটখন পাৰ হৈ গ'লে অৰুণাচল হয়। যিটো ছাইড অৰুণাচল, যিটো ছাইড আসাম। গেটৰ ওচৰতে ধুনীয়াকৈ ৰাতি পুৱালে, সকলোৱে চাহ খাম বুলি হোটেল এখনলৈ নামি আহিলোঁ। হোটেলখন বৰ ধুনীয়াকৈ চাহ বনাই থকা দেখিলোঁ। আৰু আমাৰ পানী বটল চানিবটল আৰু কেইটামান সৰু সুৰা বজাৰ কৰিবলৈ আছে। সেই সৰু সুৰা বজাৰ কৰাৰ পিছতে আমি যাত্ৰাটো আকৌ ষ্টাৰ্ট কৰিম। বৰ্তমান আমাৰ অৰুণাচলৰ এণ্ট্ৰি হৈ গ'ল। গেটৰ ভিতৰত সোমাই পূৰা এক্সাইটমেণ্ট লেভেলটো আৰু অলপ বাঢ়ি গৈছে। আমাৰ ফাইনেল ডেষ্টিনেশ্যন আৰু বেছি সময় নাই বুলি ভাবিছোঁ। কেনেকুৱা লাগে গৈ থাকোঁচোন আগলৈ। ৰাস্তাটো দেখি আপোনালোকৰ কেনেকুৱা অনুভৱ হৈছে বাৰু? মই মোৰ নিজৰ ড্ৰাইভিং স্কিলটো টেষ্ট কৰিম বুলি ভাবিছিলোঁ, কিন্তু ফাৰ্ষ্ট টাইম আহিছোঁ যে এই ৰাস্তাটো সাহসেই নহ'ল। বহুত ডেঞ্জাৰ ৰাস্তা হয়। আমি দুঘণ্টা ডেৰ ঘণ্টা একা বেকা ৰাস্তাৰে ঠেক ৰাস্তাৰে অহাৰ পাছত ব্ৰিজ এখন পালোহি। ব্ৰিজ এখনৰ ওচৰতে জুৰি এটা নামি আহিছে পাহাৰৰ পৰা। তাতে আমি সকলোৱে অকণ নামি ৰেষ্ট ল'লোহি। পৰিৱেশ ইমান ধুনীয়াকৈ লাহে লাহে বতাহজাক গলি আছে। সেইটো কাৰণ যিটো আশা কৰি আহিছিলোঁ ফাইনেলি এইটো ষ্টাৰ্টিঙতে অলপ বৰফ দেখিবলৈ পাইছোঁ। ৰাস্তাটোত ধুনীয়াকৈ বৰফ পৰি আছে ছাইডে ছাইডে। আৰু পিছলৈ আৰু কিমান ধুনীয়া জেগা দেখিম আপোনালোকে নিজে অনুমান কৰক। পাহাৰগিৰা চক কি ধুনীয়াকৈ বৰফ পৰি আছে। আছে আছে যক যক পুৰা স্ন'ফল। আপোনাৰ আছাম আপোনাক
Aloka. Oh ya. Yo, lenawa nih. Waktu main hoy, apalagi kiki koy. Apalagi sih ketiap apa mayo dia ya. Apalagi khawa bos tuh luai, boleh kok. Ya aja khawole, kiba kini boleh paham. Hei tuh ketiap apa mau koi bo. Aku breakfast tuh, rati bah breakfast tuh, aja mayo dia koi lulu. Finally, ahi aami Mahedia Pass paluhi. Mahedia Pass usoraru hoise. Pray Hagorio Pistol pora. 2555 meter. Mahedia Pass upor ase. Mahedia meaning du hoise Mayo mane mountain du nam Mayo. Dia mane hoise peak of the mountain. Lihat waktu tak, lihat di sana. Di mana tak boleh gempal lu mau. Mau boy kenal apa bos tahu sih saya loh. iPhone berapa kali? Bus snowfall boleh saya aji. Saya loh, apa pun ibu ekstro. Winter season of best place. Kui boleh, ahi boleh. Bhobak tuh besi bahal lagi sih jaga loh. Kamu tuh kipan aja itu. Jadi snowman. Hah? Snowman. Bhobak tuh besi bahal lagi sih na. Ah. Yahoo. Iya itu na family sih lo. Snow. Oh,
ya kuri boleh jujur friend kita tar oh dupa mau berat boleh lagi dupa ini eh mau dupa sari apa lah apa dupa sari mana lah dong tu ramen oh boleh ya ramen boleh.